নৰসিংহৰ সৈতে মুৰ্গী মাংসৰ বাবে তেলত মিঠাতেলত দিলোঁ 2টা জলকীয়া মিক্সিত পিচি লৈ পেলাই পিঁয়াজ দিলোঁ পিঁয়াজখিনি ভাজ খোৱাৰ পিছত দিলোঁ নিমখ হালধি আন্দাজমতে আৰু পিঁয়াজখিনিৰ পৰা তেল এৰি যোৱাৰ পিছতহে মই গোটেই বস্তুখিনি দিছোঁ মাংস আৰু নিমখ হালধি আৰু কোনো ধৰণৰ মছলা আমি ব্যৱহাৰ নকৰোঁ আৰু এইটো ৰেচিপি বহুত স্বাস্থ্যসন্মত আৰু খাবলৈ বহুত সোৱাদ লগা হয় এনেকৈ ঢাকন মাৰি দিলোঁ আৰু যেতিয়া মাংসখিনি অলপমান ফ্ৰাই হোৱাৰ নিচিনা ফ্ৰাই নহয় অলপমান সিজিলে আৰু তেলখিনি বিৰিঙি উঠিলে তাৰপিছত খুন্দি লোৱা আদা নহৰু দিছোঁ আদা নহৰুটো কিন্তু খুন্দি লৈহে ব্যৱহাৰ কৰিব পেষ্ট ইউজ নকৰিব আদাৰৱাইজ গোন্ধটো অকণমান চেঞ্জ হৈ যাব বা ইমান বেছি ভাল ফ্ৰেছ এটা গোন্ধ নাহিব আৰু এইখিনি এনেকৈ ধুনীয়াকৈ মিহলাই লোৱাৰ পিছত মই ইয়াত দি দিম ধুনীয়াকৈ চফাকৈ ধুই লৈ নৰসিংহ পাতকেইটা মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লৈছিলোঁ আৰু এই পেষ্টটো ধুনীয়াকৈ দি দিম আৰু নৰসিংহৰ পাতখিনি ভালকৈ ধুই লৈ চাফাকৈ আপোনালোকে এটা পেষ্ট ৰেডি কৰি ল'ব আৰু তাতে অলপমান পানী মিহলি কৰি দিব আৰু পানী মিহলি কৰিলেহে মানে পিচ খাই নহ'লে পিচ নাখায় পাতখিলা আৰু এনেকৈ ধুনীয়াকৈ উতল আহিব দিব ভালকৈ সকলোখিনি মিহলি কৰি দিব আৰু কালাৰ চেঞ্জ হ'ব উতল অহাৰ পিছত এনেকৈ কালাৰটো দেখিছে গ্ৰীণৰ পৰা এনেকুৱা এটা কালাৰ আহিলে আৰু এদিছোঁ জালুক আৰু ৰঙা জলকীয়াৰ গুড়ি কেঁচা জলকীয়া আৰু এটা বিলাহী এইখিনি মিহলি কৰিব জালুকটো এড কৰিবই মই জালুকৰ লগত ৰঙা জলকীয়া এড কৰিছোঁ শুকান আপোনালোকে এড নকৰিব পাৰে অকল জালুক দিলেও হৈ যাব আৰু অকণমান পানী দি লাষ্টত ঢাকন নমৰাকৈ ধুনীয়াকৈ হাই ফ্লেমত উতলিবলৈ দিব দেখিছে কালাৰটো বহুত বেছি ধুনীয়া হৈছে আৰু অইলখিনি ছেপাৰেট হৈ গৈছে আৰু মাংসখিনি ধুনীয়াকৈ সিজি গৈছে আৰু এইবিধ ৰেচিপি বহুত বেছি স্বাস্থ্যসন্মত হয় লগতে বিৰাট বেছি সোৱাদ লগাও হয় আৰু গৰম ভাতৰ লগত পৰিৱেশন কৰিব আলহী আহিলে বনাই দিব নহ'লে নিজৰ ঘৰতো ৰান্ধি খাব বহুত বেছি ভাল লাগে এয়াই হৈছে আজিৰ কমপ্লিট ৰেচিপিটো নৰসিংহৰ সৈতে থেংক ইউ